বাজেটত হিমন্ত বিশ্ব চৰকাৰে ছাত্ৰ ছাত্ৰীৰ বাবে ঘোষণা কৰিছে কেইবাটাও বৃহৎ ঘোষণা প্ৰজ্ঞা ভাৰতী আঁচনি ঘোষণা কৰা হৈছে উচ্চতৰ মাধ্যমিকত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক দিব স্কুটাৰ ছাত্ৰীসকলৰ বাবেও বাজেটত হিমন্ত চৰকাৰৰ বৃহৎ ঘোষণা স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰীসকলে লাভ কৰিব যাতায়াতী বানাছ পাব তেওঁলোকে প্ৰতি বছৰে 10,000 টকাকৈ পাব মই ফুল প্লেটটো আপডেট কৰিবলৈ কম প্ৰতি বছৰে 10,000 টকাকৈ পাব কলেজলৈ অহা যোৱাৰ খৰচ দিয়াৰ সিদ্ধান্ত কৰা হৈছে হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীৰ বাবে হোষ্টেল মাচুল ৰেহাই দিয়াৰ সিদ্ধান্ত প্ৰতি মাহে 2,000 টকাকৈ হোষ্টেল মাচুল ৰেহাই পাব ছাত্ৰ ছাত্ৰীয়ে স্নাতক মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ হোষ্টেলত এই ৰেহাই দিয়া হ'ব পলিটেকনিক মহাবিদ্যালয় আৰু স্নাতকোত্তৰ হোষ্টেলসমূহতো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এই ৰেহাইৰ সুবিধা দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ মাচুল যি ৰেহাই আছে সেয়া অব্যাহত থাকিব মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীও লাভ কৰি থাকিব আনন্দৰাম বৰুৱা বঁটা হিমন্ত চৰকাৰৰ বাজেটত প্ৰজ্ঞা ভাৰতী আঁচনি ঘোষণা কৰা হৈছে ছাত্ৰ ছাত্ৰীৰ বাবে কালি যি বাজেট ঘোষণা কৰা হৈছিল সেই বাজেটত উচ্চতৰ মাধ্যমিকত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাসকলক স্কুটাৰ দিয়াৰ কথা ঘোষণা কৰা হৈছে ছাত্ৰীসকলৰ বাবে বাজেটত ঘোষণা কৰা হৈছে বৃহৎ ঘোষণা আছে স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰীসকলে লাভ কৰিব যাতায়াতী বানাছ প্ৰতি বছৰে 10,000কৈ যাতায়াতী বানাছ লাভ কৰিব স্নাতকোত্তৰ পৰ্যায়ত কলেজলৈ অহা যোৱা কৰাৰ খৰচ দিয়াৰ সিদ্ধান্ত কৰিছে ছাত্ৰীসকলক আৰু ইয়াৰ বৃহৎ ঘোষণা হিমন্ত বিশ্বৰ প্ৰথমখন পূৰ্ণাংগ বাজেটত হিমন্ত বিশ্ব চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেটত যিসকল হোষ্টেলত ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকৰ হোষ্টেল মাচুলত কিছু ৰেহাই দিয়াৰ সিদ্ধান্ত লোৱা হৈছে আৰু সেই সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব চৰকাৰে যে প্ৰতি মাহে 2,000 টকাকৈ হোষ্টেলৰ মাচুলত ৰেহাই পাব ছাত্ৰ ছাত্ৰীসকলে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবেও বৃহৎ ঘোষণা কৰা হৈছে তেওঁলোকৰ নামভৰ্তিৰ বাবে যি ৰেহাই তেওঁলোকে পাই আছিল সেয়া অব্যাহত থাকিব এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো যে বাজেটত ছাত্ৰ ছাত্ৰীৰ বাবে বৃহৎ ঘোষণা কৰিছে হিমন্ত বিশ্ব চৰকাৰে